তাকে মারি না, এইটাই বিলাকে বাবা অধিক গতিতে আছে ট্রাকটো, খুব খুব বেশি স্পিডও আছে, হয় হয় কি করো তোমালোকের কারণে এই মানুহবিলাকের কারণে আমি ওলাইছো যাতে রাইজে অধিক স্পীডত গাড়িটো চলাব নালাগে এই কথাটো কব পাৰো। আপুনি ইনসুরেন্স ইনসুরেন্স পাইছে? এটাই কথা। এতিয়া তথাপি আপনালোকে পুলিশত তো খবর আছে, চেষ্টা করিব ট্রাক ধরিব, দ্বিতীয় সব ইয়াতে লগতে আছে, ট্রাক বুলে পোৱা নাই, কিমান দিন আগতে হৈছে? ঠিক আছে, আমি এইটো লৈ ওলাইছো আপোনালোকৰ যদি আমাৰ ৰোড যেতিয়া এক্সিডেণ্ট হয় তেওঁলোকৰ এটা জেনেৰেল ইঞ্চুৰেঞ্চ থাকে, এইবিলাক তেওঁলোকক অলপ বুজাই দিব লাগে। ছাৰ হেৰি, আমাৰ ভিপেন ৰাণ কমিটি এটা গঠন কৰিবৰ কাৰণে কমিশ্যন অফিচৰ পৰা হেৰি আহিছে ইনষ্ট্ৰাকশ্যন, আমি হিটেন ৰাণ যদি গঠন কৰোঁ, ডি ডি এম এ যিটো আছে ডিজাষ্টাৰ মেনেজমেণ্ট, তাত তেওঁলোকে ফাণ্ড এটা দিব কৈছে আপোনাৰ আমাৰ ট্ৰেন্সপৰ্টৰ পৰা, সেইটোৰ পৰা মানে হিটেন ৰাণক হেল্প আৰে ট্ৰেন্সপৰ্টৰ পৰা দিয়া হ'ব, ট্ৰেন্সপৰ্টৰ পৰা মানুহ মদ খাই গাড়ী চলাব আৰু মানুহ যেনে তেনে খোজকাঢ়ি আহিব, আৰু হিটেন ৰাণ আপুনি কিমান দি থাকিব গম পাইছে নহয়? সেইটো হৈছে ভাল কথা হ'ব, কিন্তু এই যে আহোঁতে যে আমি দেখিলোঁ আপোনালোকে আপোনালোকে কৈ আছে যে সেইটো মানে একেবাৰে মানে ৰাইট পিনে যাব লাগে, সেইটো কিয় ৰাইট মানে এইপিনে গৈ আছে, এই মানুহটো কিয় গৈ আছে, এই মানুহ হয়তো, এইখিনি কথা আপোনালোকক ৰাইজক বুজাব লাগিব গম পাইছে নহয়? সেইটো এই মানুহটো মানুহ হয়তো কেইটামান আমি আহোঁতে তিনিচকীয়া গাড়ী পালোঁ, দুটাতো পালোঁৱেই, মই নিজে দেখিছোঁ নাম্বাৰ প্লেট নাই, সেইটো মানুহ হয়, নাম্বাৰ প্লেট চাৰা গাড়ী কেনেকুৱা বাটত উঠে, হাউ পচিবিলিটিজ, কাজে এইখিনি কথা চাব লাগিব, এইবিলাকৰ কাৰণে এই এটা এটা আমি দেখিলোঁ এইপিনে লেফ্টত গৈ আছে তিনিচকীয়া গাড়ীটো, আমাৰ ইমান এটা হেৰি আহিছে, তেতিয়াতো আৰু সি চেঞ্জ কৰিব নোৱাৰে, যেনে তেনে গাড়ী চলালে নহ'ব নহয়, কাজে এইখিনি কথা আপোনালোকক আমি কৈছোঁ যে আপোনালোকে গাড়ী লৈ একেবাৰে সপ্তাহে সপ্তাহে কৈ থাকিব, আৰু দুটা চাৰিটা গাড়ীত ধৰি দিয়ক না ভালকৈ।